কক'পিট হয়। এই কক'পিটটো পানীত ভিজাই থৈ তাৰপিছত পানীৰে ধুই মই তুলি ল'ম, কাৰণ ইয়াতে বালি থাকিব নালাগে। এতিয়া মই ৰঙালাওৰ গুটিকেইটা ডাঙৰ গুটিকেইটা হ'লে ইয়াতে মই ৰঙালাওৰ গছ লগাম। তাৰ কাৰণে মই এই কাৰ্টুনটো ভৰাব লাগিব। প্ৰথম মই অলপ মাটি দি লৈছোঁ, শুকান জাবত মই ভৰাই থৈছিলোঁ। মই কাৰ্টুনৰ বাকলি ৰাখিছোঁ। এতিয়া মই দিম চব্জিৰ বাকলি। এইখিনি মোৰ আধা বনোৱা চব্জিৰ বাকলিৰ কম্পোষ্ট। এয়া মোৰ গাৰ্ডেনৰ গছ, এইবিলাক কাটিছোঁ। এইখিনি মই ইয়াতে দি দিম এতিয়া। এয়া মই কম্পোষ্ট বনাই থৈছিলোঁ। এতিয়া অলপ পানী ছটিয়াই দিম। এতিয়া মই এইটো দি ঢাকি থৈ দিম। তাৰপিছত আকৌ মই কম্পোষ্ট যেতিয়া দিম মই দেখাই দিম। তাৰপিছত মই যেতিয়া ৰুম ইয়াতে আকৌ অলপ মাটি আৰু কম্পোষ্ট মিলাই দি তাৰপিছত গছ পুলিকেইটা ৰুই দিম। আৰু এইকেইটা অলপ সময় লাগিব, 15 ডেজমান লাগিব। 15 ডেজৰ পিছত মই এইকেইটা লগাওঁতে দেখুৱাই দিম। এইটো ৰেডি হওঁতে অলপ সময় লাগিব, পূৰা ভিজিব লাগিব, এইটো গলিব লাগিব, ভিজিব লাগিব। তাৰপিছত মই ধুই উঠাই বস্তাত ভৰাই থৈ দিম। মাটি মিলাইছিলোঁ, মাটিত অলপ ভাৰ্মি কম্প'ষ্ট কম হৈছিলে। তো আকৌ এবাৰ মই কৈ দিওঁ কি মিলালোঁ। মই প্ৰথমে দিছিলোঁ এভাগ মাটি, এভাগ কক'পিট, তাৰপিছত এনেকুৱা বাতিৰ 1 বাতি চূণ পাউডাৰ ফৰ্মত দিছোঁ, 1 বাতি হালধি পাউডাৰ ফৰ্মত দিছোঁ, 1 বাতি এক্সেল পাউডাৰ ফৰ্মত দিছোঁ, আৰু মই দিছোঁ নিম খোল দিছোঁ 1 বাতি, আৰু অলপ নিমপাত। এইখিনি দি মই মিলাই থৈ দিছিলোঁ। কম্প'ষ্ট অলপ ভাৰ্মি কম্প'ষ্ট কম হৈছে, সেইকাৰণে এতিয়া মই 1 বেগ ভাৰ্মি কম্প'ষ্ট দি দিম, 5 কেজিৰ বেগ। এইখিনি এতিয়া মিলাই দিম ভাল কৰি গোটেই মাটিখিনিৰ লগত। কম্প'ষ্ট এতিয়া 3 ভাগ সমানে হ'ল। এই গছ পুলিখিনি মই আনিছোঁ নাৰ্চাৰীৰ পৰা। ইয়াতে ওলকবি আছে, ফুলকবি আছে, টমেটো আছে আৰু ব্ৰকলি আছে। মই এইখিনিৰ কাৰণে এতিয়া মাটিখিনি বনাইছোঁ। আৰু মই লাওৰ গুটি ৰুইছিলোঁ, সেই গুটিখিনিৰ পৰা পুলি হৈছে। এতিয়া সেইখিনিও মই লগাম, মই লগাওঁতে দেখুৱাম। এইটো টাবৰ মাজত এইটো ফুটা আছে, ইয়াতে মই খুলামখুচি দি লৈছোঁ। তাৰপিছত মই দিছোঁ অলপ গাৰ্ডেনৰ শুকান পাত দি দিছোঁ, পানীখিনি ভাল কৰি নিগৰিব। ইমানেই দিম। এতিয়া ইয়াতে মই এই মিক্স চইলখিনি দিম। এনেকুৱা কৰি মই গোটেইখিনি টব ভৰাই ল'ম। টব আৰু এই গ্ৰ' বেগো ভৰাম। এইবিলাক গ্ৰ' বেগ হয়। এইটো মাছৰ কাৰ্টন হয়। মই আগতে দেখুৱাইছিলোঁ। ইয়াৰে তলত অলপ মাটি দিছোঁ, তাৰপিছত শুকান জাবৰ জোঁথৰ দিছোঁ, তাৰপিছত অকণ চব্জিৰ বাকলি দিছিলোঁ, তাৰপিছত অকণ লাইটকৈ মাটি দিছিলোঁ। এতিয়া মই কম্প'ষ্ট মাটি, মিলোৱা কম্প'ষ্ট মাটি দিম। এয়া কম্প'ষ্ট মাটি ঢালি দিয়া হৈছে। ইয়াৰ ওপৰত মই এতিয়া গছপুলি লাও গছখিনি ৰুম। এইখিনি মই আপোনালোকক দেখুৱাইছিলোঁ। এই 29 অক্টোবৰত মই এইখিনি লগাইছিলোঁ। 6টা গুটি আছিলে, 6টা গুটিৰ 5টা গুটি হৈছে আৰু এটা নষ্ট হৈ গৈছে। আৰু মই ৰঙালাওৰ গুটি 4টা দিছিলোঁ, 4টাই মানে জাৰ্মিনেটিভ হোৱা নাই। ৰঙালাওৰ গুটিকেইটা বেয়া আছিলে। এতিয়া নতুনকৈ আকৌ মই ৰঙালাওৰ গুটি আনিছোঁ, আকৌ নতুনকৈ ৰঙালাওৰ গুটি মই ৰুম। এয়া লাও গুটি অক্টোবৰৰ 31st লগাইছিলোঁ, এইখিনি লাও গুটি। তাৰপিছত এয়া লগাইছিলোঁ মই নৰসিংহ, লগত ধনিয়া দিছিলোঁ। এয়া ধনিয়া হৈছে। আৰু এইখিনি মই ধনিয়া লগাইছোঁ, এইখিনিও ধনিয়া, সেইখিনি জলকীয়াৰ। এতিয়া মই এই লাও গছ কাৰ্টুনত দি দিম। মই বহাম এতিয়া কাৰ্টুনত। এই 2টা গছ মই এইটো কাৰ্টুনত লগাম, এইটো কাৰ্টুনতে লগাম। অকণমান কম্প'ষ্ট দি দিছোঁ ইয়াতে। এয়া পাতৰ কম্প'ষ্ট হয়, শুকান পাতৰ। এতিয়া মই এইটো বহাই দিম ইয়াতে।
লাহেকৈ ওলাব লাগিব। এয়া ইমান ধুনীয়া হেৰি হৈছে, শিপা ওলাইছে। এতিয়া মই এইটো ইয়াতে বহাই দিম। মই একেবাৰে ওচৰা আচৰি দিছোঁ, কিয়নো সাৰ দিব লাগিব চাৰিওফালে, তেতিয়াই জেগা দি দিব পাৰিম সাৰ। ইয়াতে মোৰ 24টা গছৰ পুলি আছে। এইকেইটা মই ৰুবলৈ এইখিনি টাব মই ৰেডি কৰিলোঁ। এইখিনিতে ৰুম। এয়া মই কবিৰ পুলি ৰুইছোঁ, এই সৰু সৰু এটা এটাত দিছোঁ ইয়াতে। এয়া খুব আলফুল কৰি লগাব লাগিব, সৰু সৰু হয় এইবিলাক, বেছি টিপা টিপি কৰিলে নষ্ট হৈ যাব। আৰু এটা এয়া গ্ৰ' বেগ হয়, এয়া টব, এয়া গ্ৰ' বেগ। তলত মই অকণমান কম্প'ষ্ট দি লৈছোঁ, ভাৰ্মি কম্প'ষ্ট। একেবাৰে সৰু সৰু পুলি এইবিলাক, নাৰ্চাৰীৰ পৰা আনিছোঁ, একেবাৰেই সৰু, ডাঙৰ হোৱা নাই। অলপ পানী দিম, দিছোঁ, অলপ অলপেই দিম, সৰু সৰু গছ। এনেও মাটিটো ভিজাই আছে, সেইকাৰণে অলপ অলপ দিছোঁ। এইখিনি মই এতিয়া গোটেইখিনি মই এতিয়া ৰুলোঁ। সেইখিনি মোৰ ৰুবলৈ আছে, সেইখিনি মই ৰুম। মোৰ টব খালী নাই, সেইকাৰণে থৈ দিছোঁ। আপোনালোকক মই দেখুৱালোঁ, গোটেই দীঘলীয়া প্ৰচেছটো দেখুৱালোঁ আপোনালোকক। গোটেই গুটি মই ৰোৱাৰ পৰা, তাৰপিছত প্লেনটো আকৌ গ্ৰ' বেগত লগোৱাৰ পৰা, মানে কাৰ্টুনত লগোৱাৰ পৰা গোটেইখিনি প্ৰচেছ দেখুৱালোঁ। মই কেনেকুৱা ৰুইছিলোঁ সেইখিনিও ক'লোঁ। কৰিলে আপোনালোকে লাভৱান হ'ব আৰু অৰ্গেনিক চব্জিও পাব। আপোনালোকে যদি মোৰ এই প্ৰচেছটো চাই ভাল লাগিছে, তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। শেষত ধন্যবাদ থাকিল।